যদিও বা সমর ক্ষেত্ৰত আজি মই দেৱদত্ত গান্ধীৰ কৰিছো ধাৰণ, তথাপিতো অস্থিৰ হৈ পৰিছে মোৰ সমগ্ৰ শৰীৰ। বুজিছো কুৰুক্ষেত্ৰ বিজয়ী পাৰ্থৰ সকলো গৌৰৱ শেষ হৈ যাব আজি উত্তৰ হাতত। হে ভগৱান, চোৱাহি তুমি আজি কমৰ ক্ষেত্ৰত উত্তৰ সন্মুখত কি হল পাৰ্থৰ বিলাই। সন্তানক দেখি সন্মুখত পুত্ৰ বুলি মাতিবৰ শক্তি নাই মোৰ মনত। এয়া মই অলপ আক্ষেপ, কিন্তু নোৱাৰো কলংক সানিব মই পাণ্ডৱৰ নামত। পাৰ্থ, কি ভাবিছা তুমি ৰণৰ প্ৰাংগণত সাজু হোৱা যুদ্ধৰ কাৰণ? মণিধ্বজ, আৰু তোৰ বেছি পৰ নাই। বুজিলো কিমান শক্তি আছে পাৰ্থ। ইন্দ্ৰক যিনি মই নিজ বাহুৰ বলেৰে। তাৰি বাবে মণিধ্বজে নকৰে সংশয়। মূৰ্খ, কোন ৰাজে পৰিছিলি তই পাৰ্থৰ পদত? মাতৃ আজ্ঞা মানি মই সহিলো সকলো। মাতৃ তোৰ চিত্তাংগনা বেইছা জগতৰ। তই হৈও একেই বেইছা নন্দন। অন্ধৰ পুত্ৰ বুলি মোক জানে সকলোৱে। কন্তিক ৰমিনী ললি কতল গুণৰে। নালাগে বক্তব্য, লাগে মোক ৰণ। জগতে দেখিব আজি এই পাৰ্থৰ মৰণ। বাক্য যুদ্ধৰ নাই প্ৰয়োজন, গান্ধীক মই তুলিলো হাতত, পাৰ যদি নিবাৰণ। ময়ো গংগা বাণী জুৰিল কম্বুকত, মুহূৰ্ততে চূৰ্ণ হব পাৰ্থৰ গৌৰৱ। পিতা পুত্ৰই ৰণ কৰে অতি ভয়ংকৰ। পিতা পুতে বুলি
দেখা দিয়া মরণের সময়তে দেখা দিয়া ও খোকাকে তোমার মিশাতে কলঙ্ক খানিরুময় পুত্তর নামক মিশাতে জারজ বলে পদাঘাত করিল মাই ও সখিরত পিতা তারে পরিণতি আজি ভোগিব লগা হয়েছে প্রভু পিতা নাই বাসা নাই পিতা মোরে পিতা। নয়নের মণি জীবনের অন্তিম কালত নয় নাই পিতা নাই জারজ নাই পিতা নহয় পিতা নাই নাই পিতা নহয় তই পিতা বেচারে নন্দন পিতা নাই নাই পিতা থাকক জেলেকে তোর নাম পিতা থাকক জেলেকে তোর নাম পিতা বিস্তর মুকুট না পিতা বিদায় নাই বিদায় নাই পিতা বিদায় পিতা সদা নাই নাই পিতা বিদায় পিতা বিদায় নাই বিদায় হরি পিতা পিতা নাই কি পিতা পুত্ৰৰ হাতত এৰিলা জীৱন পুত্ৰঘাতী হোৱা ভয়ত সন্তানক পিতৃঘাতী কৰিলা শেষত পিতা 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 পুত্ৰৰ পুনৰুদ্ধাৰত কৰা পদাঘাতী পিতা কৰা পদাঘাতী পিতা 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 নাই নাই পিতা গ'ল পান বায়ু দূৰ দেশলৈ মণিধ্বজ কুলৰ কণ্টক তই নুমালি আজি বংশৰী প্ৰদীপ স্বৰ্গৰ দেৱতা মৰ্ত্যৰ মানৱ সকলোৱে অভিশাপ দিয়া আজি মোক শেষ হকি পিতৃঘাতী নাম এই ধৰণীৰ পৰা যদুপতি তুমি এতিয়াও কিয় ইমান নীৰৱ হৈ আছা পাপ দেহাক কৰা ভস্মীভূত মাতৃ চিত্তাংগদা মোৰ চেনেহি মাতৃ চুৱাহি এবাৰ আহি এই পুত্ৰী বিলাই পাপে খেদি ফুৰিছে মোক চাৰিও দিশৰ পৰা কেন যাওঁ ক'ত লুকাওঁ কৌৱা পিতৃ আত্মাই মোৰ ফালে চাই অতহাস্য কৰিব লাগিছে মোৰ ফালে চাই অতহাস্য